হেল্ল' ভ্ৰান মই প্ৰিয়ামী গগৈয়ে আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এইবছৰ পৰীক্ষাত অহাৰ সম্ভাৱনা থকা এখন অতি গুৰুত্বপূৰ্ণ ৰচনা আৰু সেই ৰচনাখন হৈছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ বিষয়ে তেন্তে আহকচোন জুবিন গাৰ্গৰ বিষয়ে ৰচনাখন আৰম্ভ কৰোঁ জুবিন গাৰ্গ আৰম্ভণি অসম মাতৃৰ সো সন্তান জুবিন গাৰ্গ এজন প্ৰসিদ্ধ গায়ক সংগীতজ্ঞ চলচ্চিত্ৰ নিৰ্মাতা পৰিচালক আৰু অভিনেতা আছিল জুবিন গাৰ্গ অসমীয়াৰ হিয়াৰ আমঠো অদ্বিতীয় কণ্ঠ আৰু প্ৰতিভাৰ বাবে তেওঁ বিশ্বজুৰি সমাদৃত তেখেতক অসমৰ হাৰ্ডথ্ৰপ লুইত কণ্ঠ হামিংগিং আদি নামেৰেও জনা যায় জন্ম আৰু পৰিয়াল জুবিন গাৰ্গৰ জন্ম হৈছিল ঊনৈছশ বাসত্তৰ চনৰ ওঠৰ নৱেম্বৰ তাৰিখে মেঘালয়ৰ তোৰাত তেওঁৰ পিতৃৰ নাম আছিল মুহিনীমোহন বৰঠাকুৰ আৰু মাতৃ ইলি বৰঠাকুৰ দেউতাক এগৰাকী মেজিষ্ট্ৰেট আৰু মাতৃ এগৰাকী গায়িকা আৰু অভিনেত্ৰী আছিল দেউতাক কপিল ঠাকুৰ চন্দমনামেৰে কবিতা লিখা এজন কবি আছিল শিক্ষা আৰু ব্যক্তিগত জীৱন জুবিন গাৰ্গে উচ্চতৰ মাধ্যমিক শিক্ষা জে বি কলেজ যোৰহাটৰ পৰা সম্পূৰ্ণ কৰে পিছলৈ তেওঁ বি বৰুৱা মহাবিদ্যালয়ত বিজ্ঞান শাখাত স্নাতক ডিগ্ৰী লবলৈ লৈছিল যদিও সংগীতৰ কেৰিয়াৰত মনোনিৱেশ কৰিবলৈ পঢ়া বাদ দিয়ে জুবিন গাৰ্গে দুহেজাৰ দুই চনত গৰিমা গাৰ্গৰ সৈতে বিবাহপাশত আৱদ্ধ হয় তেওঁ আছিল প্ৰকৃত প্ৰেমী তেওঁ মানৱতাক সদায় ধৰ্মৰ উৰ্ধৰত ৰাখিছিল সংগীত যাত্ৰা জুবিন গাৰ্গে ঊনৈশশ বিৰান্নব্বৈ চনত অসমীয়া সংগীত এলবাম অনামিকাৰে তেওঁ পেছাদাৰী সংগীত জীৱন আৰম্ভ কৰে তেওঁ অসমীয়া হিন্দী বঙালী আৰু বহুতো অন্য ভাষাত গীত গাইছিল তেওঁ চল্লিছটাৰো অধিক ভাষাত গীত গায় প্ৰায় চল্লিছ হাজাৰো অধিক গীত গাইছিল চলচ্চিত্ৰ আৰু অভিনয় জুবিন গাৰ্গ কেৱল সংগীতত সীমাবদ্ধ নহয় তেওঁ অভিনয় আৰু চলচ্চিত্ৰ পৰিচালনাটো সমান লক্ষ্য তুমি মোৰ মাথো মোৰ দীনবন্ধু মিছন চাইনা কাঞ্চনজংঘা ৰৈ ৰৈ বিনালে আদি ছবিত তেওঁক অভিনয় কৰিছিল বঁটা আৰু সন্মান জুবিন গাৰ্গে বহু বঁটা আৰু সন্মান লাভ কৰিছিল অসমীয়া সংগীত আৰু সংস্কৃতিৰ উন্নয়নত তেওঁৰ অৱদানৰ বাবে তেওঁক অসম চৰকাৰ বিভিন্ন সাহিত্য সংস্কৃতি সংগঠন আৰু ৰাষ্ট্ৰীয় সংগঠনে সন্মানিত কৰিছে দুহেজাৰ পাঁচ চনত বি এফ জে এ বঁটা সুধুতুমে চলচ্চিত্ৰৰ বাবে শ্ৰেষ্ঠ সংগীত পৰিচালক দুহেজাৰ গ্লোবেল ইণ্ডিয়ান ফিল্ম এৱাৰ্ড গেংষ্টাৰ চলচ্চিত্ৰৰ বাবেশিল্পী দুহেজাৰ চৌবিশ চনৰ সাতাইছ মেত জুবিন গাৰ্গক মেঘালয়ৰ ইউ এছ টি এইচ এ সন্মানীয় ডক্তৰ অৱ লিটাৰেচাৰ উপাধি প্ৰদান জুবিন গাৰ্গৰ অৱদান জুবিন গাৰ্গে অসমীয়া সংগীতত নতুন যাত্ৰা প্ৰদান কৰিছিল তেখেতৰ কণ্ঠৰ যোগেদি অসমৰ লোকসংগীতসমূহে প্ৰচাৰ আৰু প্ৰসাৰতা লাভ কৰিছিল তেখেতে কেইবাখনো বোলছবি নিৰ্মাণ কৰি অস্কাৰ চলচ্চিত্ৰ উদ্যোগক উজ্জীৱিত কৰিবলৈ চেষ্টা কৰিছিল প্ৰাকৃতিক দুৰ্যোগৰ সময়ত তেওঁ সদায় অসমৰ জনগণক সহায় কৰিছিল মৃত্যু দুহেজাৰ পঁচিশ চনৰ ঊনৈছ ছেপ্টেম্বৰ তাৰিখে ছিংগাপুৰৰ লাজাৰাজদ্বীপত তেখেতৰ মৃত্যু হয় তেখেতৰ মৃত্যু এতিয়াও ৰহস্যৰ আঁৰত সামৰণি জুবিন গাৰ্গ এজন শিল্পী এজন চিন্তাশীল ব্যক্তি আৰু এজন সমাজকৰ্মী তেওঁৰ জীৱন আৰু কৰ্ম অসমীয়া জাতিৰ বাবে অনুপ্ৰেৰণা তেওঁৰ মৃত্যুৱে যদিও এক শূন্যতা আনিছে তথাপি তেওঁৰ সৃষ্টি চিন্তাধাৰা আৰু তেওঁৰ প্ৰভাৱ সদায় জীয়াই থাকিব আজিৰ ৰচনাখন ইমানেই ধন্যবাদ